নমস্কাৰ সকলোকে মই মোৰ ইউটিউব চেনেল ড্ৰয়িং আৰু এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ। আহকচোন আজি আমি এটি বানপানীৰ ছবি আঁকো। বানপানীৰ ছবি আঁকিবলৈ প্ৰথমতে আমি এনেদৰে ঘৰৰ ছালখন দি ল'ম। বানপানীৰ ছবিত আমি সম্পূৰ্ণ ঘৰটো আঁকিব নালাগে, আধাখিনি দিলেই যথেষ্ট হয়, কাৰণ তাৰে আধাখিনি পানীৰ তলত ডুব গৈ থাকে। ইয়াৰ লগতে আৰু এটা তেনেদৰে আমি কাষত এটা পুনৰ ঘৰ আঁকিম। ইয়াৰেও ছালখন আঁকিম আৰু বেৰখনৰ আধা অংশ আঁকি ল'ম। ইয়াৰ পিছত ঘৰটোৰ ঠিক কাষত এডাল আমি গছ আঁকিম আৰু গছৰ ঠানিবোৰ আমি এনেদৰে ধুনীয়াকৈ দিবলৈ চেষ্টা কৰিম। বানপানীৰ ছবি আঁকোতে আমি এখন নাৱত বিভিন্ন বস্তু বাহানি লৈ মানুহবিলাক নিৰাপদ স্থানলৈ যোৱা এটা দৃশ্য আঁকিব পাৰোঁ। গতিকে মই এখন নাও আঁকিছোঁ আৰু ইয়াতে একজন মানুহ আৰু এটা সৰু ল'ৰাই নিজৰ প্ৰয়োজনীয় বস্তু আৰু জীৱ জন্তুবোৰ লৈ নিৰাপদ স্থানলৈ গৈ আছে। ছবিটো অঁকা হোৱাৰ পিছত আমি ইয়াৰে পাতখিনি, গাছডালৰ যিখিনি পাত আছে সেইখিনি পাত আমি 4B পেঞ্চিলেৰে অলপ অলপকৈ শ্বেডিং কৰি দিম আৰু তাৰপিছত 6B বা 8B পেঞ্চিলেৰে আমি তলৰ ফালে অলপ ডাঠকৈ পাতবিলাক দি দিম। ইয়াৰ পিছত আমি গা গছডালতো ধুনীয়াকৈ শ্বেডিং কৰি দিম।
ইয়াৰ পিছত ঘৰৰ বেৰবোৰত আমি প্ৰথমতে 2B পেঞ্চিলৰ সহায়ত আৰু তাৰপিছত 6B বা 8B পেঞ্চিলৰ সহায়ত আমি ছেডিং কৰিম। যিখিনি ডাঠ সেইখিনি আমি 6B বা 8B পেঞ্চিলৰ সহায়েৰে ছেডিং কৰিম। ইয়াৰ পিছত নাওখনত থকা মানুহ আৰু জীৱ জন্তুবোৰ আমি ডিটেইলি কৰাৰ কাৰণে চেষ্টা কৰিম। প্ৰথমে 3B পেঞ্চিলৰ সহায়ত আমি পাতলকৈ শ্বেডোবিলাক দি ল'ম আৰু ইয়াৰ পিছত আমি পুনৰ যিখিনি অংশত বেছিকৈ ছাঁ পৰে সেইখিনি অংশত আমি 8B পেঞ্চিলৰ সহায়েৰে ছেডিং কৰি দিম। ইয়াৰ পিছত আমি নাওখন ধুনীয়াকৈ ডিটেইলিং কৰিম আৰু তাৰপিছত আমি পানীৰ ঢৌবিলাক আমি দিবলৈ চেষ্টা কৰিম। ঘৰ থকা অংশখিনি ছেডিং আমি অলপমান ডাঠকৈ দিম।
এনেকৈ অঁকাৰ পিছত আমি পুনৰ কিছুমান সৰু সৰু গছ ছবিটোত এড কৰিব পাৰোঁ। এই চেগতে আৰু এটা কথা কৈ থওঁ, যদি কেতিয়াবা আমাক প্ৰাকৃতিক দুৰ্যোগৰ ছবি আঁকিবলৈ কয় তেতিয়াহ'লেও আমি বানপানীৰ ছবি আঁকিব পাৰোঁ। গতিকে সহজ পদ্ধতিৰ সহায়েৰে আমি বানপানীৰ ছবি কেনেদৰে আঁকে সেইটো শিকিলোঁ। গতিকে আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক আৰু শ্বেয়াৰ কৰক, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।